এটি দহ বছৰীয়া শিশু আক্ৰান্ত জটিল ৰোগত তিনি বছৰে বঞ্চিত চিকিৎসাৰ পৰা দৰিদ্ৰতা আৰ্থিক অনাটনৰ বাবে চিকিৎসাৰ পৰা বঞ্চিত হৈ এতিয়া জটিল ৰোগত আক্ৰান্ত হৈ পৰিছে শিশুটি সজাগতা আৰু সচেতনতাৰ অভাৱৰ বাবে সামান্য ফুহাৰ পৰা সৃষ্টি হ'ল জটিল ৰোগ এইখিনিতে ফুহা এটা হৈছিলে ফুহা হওঁতে মানে আমি ইমানটো হৈছিলে ফুহাটো ফুহা হওঁ প্ৰথম ফুহা হওঁতে মই মানে ফুটাই দিলোঁ নিমু ফুল দি ফুটাই দিওঁতে মানে শুকাই গ'ল শুকাই যোৱাৰ পিছত আকৌ মানে ডাঙৰকৈ এটা উঠিছে বস্তুটো পকি গ'লগৈ পকি যাওঁতে মানে বিষাই কান্দে সেইটো কাৰণে মানে ফালি দিলে ডক্তৰ ঘৰলৈ লৈ যাই পেলাই এই ডক্তৰ ঘৰলৈ লৈ যাই পেলাই ফালি দিওঁতে মানে বস্তুটো মানে বহলৈ গ'লগৈ বৰ্তমান গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালত চিকিৎসাধীন শিশুটি ৱাৰিয়ৰ নামৰ এটি বেচৰকাৰী সংস্থাই শিশুটিক উদ্ধাৰ কৰি চিকিৎসাৰ ব্যৱস্থা কৰিছে ৱাৰিয়ৰ্ছ নামৰ এন জি অ' এটা আছে তালৈকে খবৰ আহিছিলে দহ বছৰৰ বাচ্চাৰ মানে অৱস্থাটো খুব এটা ভাল নহয় বুলি আমাৰ ফালে আমাক সহায়ৰ কাৰণে বিচাৰিছিলে আৰু আমাৰ মানুহখিনিৰ কথা আলোচনা কৰি পেলাই তেওঁলোকৰ নেক্সট দিনাখনে ৰেস্কিউ কৰি আনিলে তাতে ট্ৰিটমেণ্ট কৰিব পৰা অৱস্থাত একেবাৰে নাছিল যিহেতু চাৰি বছৰৰ পৰা ভুগি আছিলে বাচ্চাটো তো তাৰ পৰা জি এম চি এইচত ৰেফাৰ কৰি দিলে চাইল্ডলাইনৰ ফালৰ পৰা তত্ত্বাৱধান কৰা হৈছে শিশুটিক দুই তিনিদিনৰ ভিতৰতে ৰাজ্যিক শিশু সুৰক্ষা সমিতিয়ে শিশুটিৰ চিকিৎসাৰ বাবে আৰ্থিক অনুদান আগবঢ়াব যিখিনি ফাইনেন্সিয়েল হেল্প বাচ্চাৰ ক্ষেত্ৰত প্ৰয়োজন হ'ব সেইখিনি ক্ষেত্ৰত ডিচিপিঅ'য়ে আমাৰ ইয়াৰ ক্ষেত্ৰত চাব অচিৰে শিশুটিক চোৱা চিতা কৰিবৰ বাবে শিশু সুৰক্ষা সমিতিয়ে নিয়োগ কৰিব সহায়ক ছালৰ যক্ষ্মাত আক্ৰান্ত হৈ পৰা শিশুটিৰ অৱস্থা জটিল যদিও বৰ্তমান গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালত চলিছে চিকিৎসা চিকিৎসকৰ মতে শিশুটিৰ চিকিৎসাৰ বাবে প্ৰয়োজন হ'ব দীৰ্ঘ সময় 25 জুলাইৰ পৰা চিকিৎসাধীন হৈ থকা শিশুটিৰ অৱস্থা বৰ্তমান কিছু সুস্থিৰ প্ৰাৰম্ভিক চিকিৎসা শেষ হোৱাৰ পাছত প্লাষ্টিক চাৰ্জাৰী কৰা হ'ব শিশুটিৰ মৌচুমী শৰ্মা বৰুৱাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট